Hello everyone, welcome to my channel. Question number 4. If the length of a rectangular park is 200 meter, its breadth is 150 meter, then find the cost of the fencing at the rate of rupees 20 per meter. এই প্রশ্নটির অর্থ হল এনে ধরনের একটা রেক্টেঙ্গুলার পার্ক অর্থাৎ আয়ত আকৃতির পার্ক লেংথ বা দৈর্ঘ্য হল 200 মিটার, ব্রেডথ বা প্রস্থ হল 150 মিটার। তার পিছনে লেখা আছে ফাইন্ড দ্য কস্ট অফ দ্য ফেন্সিং এট দ্য রেট অফ রুপিস 20 পার মিটার। ফেন্সিং কৰিবলৈ মুঠ কিমান খৰচ হ'ল সেইটো নিৰ্ণয় কৰিব লাগে। এতিয়া ফেন্সিং মানে কি? ফেন্সিং মানে হ'ল চাৰিওপিনৰ বাউণ্ডাৰী, অৰ্থাৎ এই আয়ত আকৃতিৰ পাৰ্কটোৰ বাউণ্ডাৰী। আৰু বাউণ্ডাৰী মানে তোমালোকে জানা এইটো হৈছে পেৰিমিটাৰ, অৰ্থাৎ আমি আয়ত আকৃতিৰ পাৰ্কটোৰ পেৰিমিটাৰ নিৰ্ণয় কৰিব লাগিব আৰু তাৰপিছত মুঠ খৰচ নিৰ্ণয় কৰিব লাগিব। এতিয়া পেৰিমিটাৰ প্ৰথমে ফাইন কৰিব লাগিব। এই ধৰে লিখিব লাগিব লেংথ অফ ৰেক্টেঙ্গুলাৰ পাৰ্ক 200 মিটাৰ, ব্ৰেডথ ইকুয়াল টু 150 মিটাৰ। তাৰপিছত পেৰিমিটাৰ ফাইন কৰিব লাগিব। তো পেৰিমিটাৰ এইটো আকৃতি যেহেতু ৰেক্টেঙ্গুলাৰ বা আয়ত আকৃতি, আমি আয়তৰ পেৰিমিটাৰৰ ফৰ্মুলা লিখিব লাগিব। আৰু তোমালোকে ফৰ্মুলা এই চেপ্টাৰৰ আটাইবোৰ ফৰ্মুলা মোৰ আগৰ ভিডিঅ'ত গৈ পেলাই চাব পাৰিবা। পেৰিমিটাৰ অফ ৰেক্টেঙ্গল ফৰ্মুলা হৈছে 2 ইনটু লেংথ প্লাস ব্ৰেডথ, লেংথ প্লাস ব্ৰেডথ। 2 ইনটু লেংথ হল 200 আৰু ব্ৰেডথ হল 150। এতিয়া 2 ইনটু ব্ৰেকেটৰ ভিতৰখিনি আগত কৰিব লাগিব। 200 আৰু 150 প্লাস কৰিলে হ'ব 350। 2 আৰু 350 ইনটু কৰিলে হ'ব 700 মিটাৰ। তো আমি পেৰিমিটাৰ পালোঁ। এতিয়া আমি ফাইন কৰিব লাগিব কষ্ট অফ ফেন্সিং। Therefore, the cost of fencing equal to rupees, the cost of fencing rupees হ'ব 220 into 700। 20 into 700 কিয় কৰা হ'ল তোমালোকে মন কৰা, ইয়াতে লিখা আছে the cost of fencing at the rate of rupees 20 per meter। at the rate of rupees 20 per meter মানে পাৰ মিটাৰ মানে 1 মিটাৰ। 1 মিটাৰত 20 টকা খৰচ হয়, অৰ্থাৎ 1 মিটাৰত খৰচ হয় rupees 20। এতিয়া আমাৰ পেৰিমিটাৰ ওলাইছে 700 মিটাৰ। 700 মিটাৰত খৰচ কি হ'ব? এই 20 into 700। 20 into 700 কিয় তোমালোকে মন কৰাচোন, যদি 1 মিটাৰত 20 টকা খৰচ হয় 700 মিটাৰত 700 গুণ খৰচ হ'ব, অৰ্থাৎ 20ৰ লগত 700 পূৰণ কৰিব লাগিব। সেইকাৰণে 20 into 700। এতিয়া rupees 20ৰ লগত 700 পূৰণ কৰা একদম সহজ। প্ৰথমে নাম্বাৰটো বন কৰিবা 2 into 7। 2 into 7 হ'ব 14। ইয়াতে এটা শূন্য আৰু ইয়াতে দুটা শূন্য, মুঠ তিনিটা শূন্য লিখি দিবা। তো rupees 1400 is the answer. Question number 5. If the perimeter of a regular triangle as well as regular quadrilateral is 36 cm, find the length of their sides. ইয়াৰ অৰ্থটো হৈছে যে এটা ৰেগুলাৰ ট্ৰায়াঙ্গেল লগতে এটা ৰেগুলাৰ কোৱাড্ৰিলেটাৰেলৰ দুটাৰে পেৰিমিটাৰ হৈছে 36 সেন্টিমিটাৰ। ফাইন্ড দ্য লেংথ অফ দেয়াৰ সাইডস, সিহঁতৰ বাহুৰ দৈৰ্ঘ্য নিৰ্ণয় কৰা। তো আমি প্ৰথমে জানি ল'ব লাগিব ৰেগুলাৰ ট্ৰায়াঙ্গেল আৰু ৰেগুলাৰ কোৱাড্ৰিলেটাৰেল কি হয়। তাৰ আগতে জানি লওঁ যে ৰেগুলাৰ পলিগন কি হয়। ৰেগুলাৰ পলিগন ইয়াৰ অৰ্থ হৈছে সুষম বহুভুজ। সুষম বহুভুজ হৈছে যি বহুভুজৰ আটাইবোৰ বাহু সমান লগতে আটাইবোৰ কোণ সমান। এতিয়া তোমালোকে চোৱা ইয়াতে দুটা পলিগন অঁকা হৈছে। এই পলিগনটোৰ চাই লোৱা ইয়াত আটাইবোৰ বাহু সমান লগতে আটাইবোৰ কোণ সমান। এইটো এটা ৰেগুলাৰ পলিগন, লগতে এইটোও হয়। চাই লোৱা ইয়াতে আটাইবোৰ বাহু সমান লগতে আটাইবোৰ কোণ সমান, এইটো ৰেগুলাৰ পলিগন। এতিয়া ৰেগুলাৰ ট্ৰায়াঙ্গেল মানে যিটো ট্ৰায়াঙ্গেল বা ত্ৰিভুজৰ আটাইবোৰ বাহু সমান, অৰ্থাৎ তিনিওডাল বাহু সমান, তিনিওটা কোণ সমান। তো
তো তিনিটা বাহু সমান আৰু তিনিডাল কোণ সমান হোৱা মানে কি এইটো ইকুইলেটাৰেল ট্ৰায়াঙ্গল হ'ব অৰ্থাৎ সমবাহু ত্ৰিভুজ আৰু ৰেগুলাৰ কোৱাড্ৰিলেটাৰেল মানে অৰ্থাৎ যেটো কোৱাড্ৰিলেটাৰেল বা চতুৰ্ভুজৰ চাৰিওডাল বাহু সমান আৰু চাৰিওডাল কোণ সমান এটা চাৰিডাল বাহু সমান লগতে চাৰিওটা কোণ সমান হলে এইটো একচুয়ালি কি ধৰণৰ চতুৰ্ভুজ হ'ব এইটো হ'ব স্কয়াৰ বা বৰ্গ এতিয়া আমি এটা কৈ উত্তৰ উলিয়াও প্ৰথমে ফাইন্ড কৰিম লেংথ অফ এ ৰেগুলাৰ ট্ৰায়াঙ্গল মানে হৈছে ইকুইলেটাৰেল ট্ৰায়াঙ্গল এতিয়া লেংথ অফ ৰেগুলাৰ পলিগনৰ ফৰ্মুলা হৈছে পেৰিমিটাৰ ডিভাইড বাই নাম্বাৰ অফ সাইডস তোমালোকে এই ফৰ্মুলাটো লিখি লবা এতিয়া পেৰিমিটাৰ সাইড প্ৰশ্নটো দিয়া আছে যে ৰেগুলাৰ ট্ৰায়াঙ্গলটোৰ পেৰিমিটাৰ 36 তো আমি ৰেগুলাৰ ট্ৰায়াঙ্গলৰ পেৰিমিটাৰ ঠাইত লিখিম 36 ডিভাইডেড বাই নাম্বাৰ অফ সাইডস যেহেতু এইটো এটা ট্ৰায়াঙ্গল মানে হৈছে ত্ৰিভুজ ত্ৰিভুজৰ তিনিডাল বাহু থাকে তো নাম্বাৰ অফ সাইড হ'ব 3 এটা 36 ক 3 ৰে ডিভাইড কৰিলে পোৱা যাব 12 অৰ্থাৎ 12 সেন্টিমিটাৰ হল এই ৰেগুলাৰ ট্ৰায়াঙ্গলটোৰ সাইডৰ দৈৰ্ঘ্য বা বাহুৰ দৈৰ্ঘ্য এতিয়া আমি উলিয়াব লাগিব লেংথ অফ ৰেগুলাৰ কোৱাড্ৰিলেটাৰেল একে ফৰ্মুলা লেংথ অফ ৰেগুলাৰ পলিগনৰ ফৰ্মুলা হৈছে পেৰিমিটাৰ ডিভাইডেড বাই n মানে হৈছে নাম্বাৰ অফ সাইড আৰু যেহেতু এইটো এটা ৰেগুলাৰ কোৱাড্ৰিলেটাৰেল অৰ্থাৎ ৰেগুলাৰ কোৱাড্ৰিলেটাৰেল মানে কৈছোৱে এইটো স্কয়াৰ তো পেৰিমিটাৰ এই দুটাৰ পেৰিমিটাৰ 36 ৰেগুলাৰ কোৱাড্ৰিলেটাৰেলৰ পেৰিমিটাৰ 36 আমি পেৰিমিটাৰ ঠাইত লিখিম 36 ডিভাইড বাই n মানে নাম্বাৰ অফ সাইড যেহেতু এইটো কোৱাড্ৰিলেটাৰেল অৰ্থাৎ চতুৰ্ভুজৰ চাৰিডাল বাহু থাকে তো নাম্বাৰৰ সাইডৰ ঠাইত হ'ব 4 36 ডিভাইড বাই 4 হ'ব 9 সেন্টিমিটাৰ তো আমি উত্তৰ কি পালো ৰেগুলাৰ ট্ৰায়াঙ্গলটোৰ সাইড হৈছে 12 সেন্টিমিটাৰ আৰু ৰেগুলাৰ কোৱাড্ৰিলেটাৰেলৰ সাইড হৈছে 9 সেন্টিমিটাৰ কোৱেশ্চন নম্বৰ 6 perimeter of a regular pentagon is 125 centimeter find the measure of the length of each of its sides ইয়াৰ অৰ্থটো হৈছে এটা ৰেগুলাৰ পেন্টাগন বা সুষম পঞ্চভুজৰ পৰিসীমা বা পেৰিমিটাৰ হৈছে 125 সেন্টিমিটাৰ আৰু লেংথ অফ ইচ সাইড অৰ্থাৎ এই পঞ্চভুজটোৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য নিৰ্ণয় কৰা এতিয়া প্ৰথমে আমি জানিলো পেন্টাগন মানে হৈছে পঞ্চভুজ অৰ্থাৎ পাঁচটা বাহু থকা বহুভুজ আৰু ৰেগুলাৰ পেন্টাগন মানে যি পঞ্চভুজটোৰ আটাইবোৰ বাহু সমান লগতে আটাইবোৰ কোণ সমান তাৰ আগতে আমি আকৌ এবাৰ মনত পেলাই দিওঁ ৰেগুলাৰ পলিগন মানে হৈছে সুষম বহুভুজ যি বহুভুজৰ আটাইবোৰ বাহু সমান লগতে আটাইবোৰ কোণ সমান যেনে ধৰি লোৱা এইটোৰ ক্ষেত্ৰত ৰেগুলাৰ পেন্টাগন বুলি কৈছে এইটো এটা পেন্টাগন হয় পাঁচটা বাহু আছে আৰু ইয়াতে পাঁচটা বাহুৰ দৈৰ্ঘ্যই সমান আৰু লগতে পাঁচটা কোণৰ জোখো সমান গতিকে এইটো এটা ৰেগুলাৰ পেন্টাগন এতিয়া এই ধৰে লিখিব লাগিব পেৰিমিটাৰ অফ ৰেগুলাৰ পেন্টাগন ইকুয়াল টু 125 সেন্টিমিটাৰ এটো দিয়া আছে আমি ফাইন্ড কৰিব লাগিব লেংথ অফ ইচ সাইড অফ ৰেগুলাৰ পেন্টাগন বাট ইমান দীঘল নিলিখিলে হয় তো লেংথ অফ ইচ সাইড তোমালোকে এই ফৰ্মুলাটো মনত ৰাখিবা এইটো যিকোনো পলিগনৰ বাহুৰ দৈৰ্ঘ্য বা লেংথ অফ সাইড ফাইন্ড কৰিবৰ কাৰণে এইটো ব্যৱহাৰ কৰা হয় এইটো কি পেৰিমিটাৰ ডিভাইডেড বাই n তো লেংথ অফ ইচ সাইড ইকুয়াল টু ইয়াতে পেৰিমিটাৰ দিয়া আছে 125 সেন্টিমিটাৰ আৰু n মানে নাম্বাৰ অফ সাইড যেহেতু এইটো পেন্টাগন বা পঞ্চভুজ ইয়াতে নাম্বাৰ অফ সাইড হৈছে 5 অৰ্থাৎ পাঁচটা বাহু 125 ক 5 হৰণ কৰিলে কি পোৱা যাব 5 2 গুণ 10 আৰু 2 থাকিল 25 5 5 গুণ 25 25 সেন্টিমিটাৰ অৰ্থাৎ এই ৰেগুলাৰ পেন্টাগনটোৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য হৈছে 25 সেন্টিমিটাৰ এণ্ড দিস ইজ দ্য এনসাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে চেনেলটো লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবা আৰু ওচৰত থকা নটিফিকেশন ঘণ্টাটো অন কৰিবা যাতে মই দিয়া ভিডিঅ' পোনপ্ৰথমে তোমালোকে পোৱা থ্যাংক কোৱেশ্চন নম্বৰ 7 total cost of fencing of a squared playground at the rate of rupees 35 per meter is rupees 4480 find the measure of each side of the playground ইয়াৰ অৰ্থটো হৈছে total cost of fencing অৰ্থাৎ fencing মানে হৈছে চাৰিওফাল বা চাৰিওদিক বেৰা দিয়া তো এটো স্কয়ার্ড প্লেগ্রাউন্ড মানে বর্গ আকৃতিৰ
খেলপথাৰ যে বৰ্গ আকৃতিৰ খেলপথাৰটো এই চাৰিওফালটো ফেন্সিং কৰোঁতে মুঠ খৰচ হৈছে 4,480 আৰু @rupees 35 মিটাৰ অৰ্থাৎ প্ৰতি মিটাৰত খৰচ 35 অৰ্থাৎ আমি যদি কওঁ যে বৰ্গ আকৃতিৰ খেলপথাৰটো মুঠ ফেন্সিং কৰোঁতে খৰচ হৈছে 4,480 আৰু প্ৰতি মিটাৰত খৰচ 35 এতিয়া আমাক উলিয়াব দিছে ফাইন দ্য মেজাৰ অফ ইচ সাইড অফ দ্য প্লেগ্ৰাউণ্ড এই যে প্লেগ্ৰাউণ্ডটোৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য কিমান এইটো কিমান সেইটো কিমান যেহেতু বৰ্গ আকৃতিৰ প্ৰতিটো বাহুৰ যোগ সমান প্ৰতিটো বাহুৰ যোগ উলিয়াৰ ফৰ্মুলা কি এইটো ফৰ্মুলা হ'ব লেংথ অফ ইচ সাইড অফ স্কয়াৰ্ড প্লেগ্ৰাউণ্ড বৰ্গ আকৃতিৰ খেলপথাৰটোৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য পেৰিমিটাৰ ডিভাইডেড বাই 4 লেংথ অফ ইচ সাইড অফ প্লেগ্ৰাউণ্ড মানে কি এইটো যেহেতু বৰ্গ আকৃতিৰ খেলপথাৰ আমি ইয়াতে বৰ্গৰ সূত্ৰ ব্যৱহাৰ কৰিম অৰ্থাৎ বৰ্গৰ প্ৰতিটো বাহুৰ যোগ কেনেকৈ নিৰ্ণয় কৰা হয় পেৰিমিটাৰক 4ৰে হৰণ কৰা হয় অৰ্থাৎ আমিও এই খেলপথাৰটোৰ বাহুৰ যোগ পাব কাৰণে পেৰিমিটাৰক 4ৰে হৰণ কৰিব লাগিব তাৰ মানে আমি পেৰিমিটাৰ উলিয়াব লাগিব এতিয়া পেৰিমিটাৰ কেনেকৈ উলিওৱা হয় মনত ৰাখিবা ফেন্সিং কৰোঁতে মুঠ খৰচক হৰণ কৰিব লাগে প্ৰতি মিটাৰৰ খৰচ দি অৰ্থাৎ তোমালোকে এইদৰে লিখিব লাগিব টোটাল কষ্ট ইকুয়াল টু ₹4480 কষ্ট পার মিটার ইকুয়াল টু দিস এতিয়া পেৰিমিটাৰ ইকুয়াল টু হ'ব যে ওপৰত হ'ব টোটেল কষ্ট আর তলত হ'ব কষ্ট পার মিটার এটা চাই লোৱা টোটেল কষ্ট কিমান 4480 আর কষ্ট পার মিটার প্রতি মিটারত খরচ 35 তোমালোকে হৰণটো নিশ্চয় কৰিব পাৰিবা ইয়াক হৰণ কৰিলে হ'ব 128 অৰ্থাৎ পেৰিমিটাৰ হৈছে 128 মিটাৰ এতিয়া চাই লোৱা আমি কিয় হৰণ কৰিছোঁ তোমালোকে এইটো মনত ৰাখি দিবা পেৰিমিটাৰক যদি পেৰিমিটাৰ পাবৰ কাৰণে টোটাল ফেন্সিং কৰোঁতে যিমান খৰচ হয় তাক এই প্ৰতি মিটাৰ যেটো খৰচ তাৰে হৰণ কৰিলে পেৰিমিটাৰ পোৱা যায় এতিয়া আমি উলিয়াব লাগিব লেংথ অফ ইচ সাইড তো আমি গমে পাইছোঁ যে ইচ সাইড ফাইন্ড কৰিবৰ কাৰণে পেৰিমিটাৰক 4ৰে হৰণ কৰিব লাগিব তো পেৰিমিটাৰ আমি পাইছোঁ 128 ডিভাইডেড বাই 4 এইটো হৰণ কৰিলে হ'ব 4 3 গুণ 12 আৰু 4 2 গুণ 8 অৰ্থাৎ 32 মিটাৰ এণ্ড দিস ইজ দ্য এনসার কোয়েশ্চন নাম্বার 8 লেংথ অফ এ রেক্টেঙ্গল ইজ টুয়াইস ইটস ব্রেথ if the breadth of the rectangle is 17 centimeter then find its perimeter ইয়াৰ অৰ্থটো হৈছে এটা ৰেক্টেঙ্গল বা আয়তৰ দৈৰ্ঘ্য হৈছে ব্ৰেডথৰ টুৱাইস অৰ্থাৎ ব্ৰেডথ বা প্ৰস্থৰ 2 গুণ if the breadth of the rectangle is 17 centimeter আৰু যদি ব্ৰেডথ বা প্ৰস্থ 17 centimeter হয় তেতিয়া হলে ফাইন্ড ইটস পেৰিমিটাৰ ইয়াৰ পেৰিমিটাৰ বা পৰিসীমা নিৰ্ণয় কৰা তো এই প্ৰশ্নটো তোমালোকক আকৌ কৈ দিওঁ যে এটা ৰেক্টেঙ্গল বা আয়তৰ দৈৰ্ঘ্যটো হৈছে প্ৰস্থৰ 2 গুণা আৰু প্ৰস্থ 17 সেন্টিমিটাৰ পেৰিমিটাৰ উলিয়াব লাগে এনে ধৰণৰ এটা ৰেক্টেঙ্গল তাৰ ব্ৰেডথ 17 সেন্টিমিটাৰ লেংথ ডাইৰেক্টলি দিয়া নাই কিন্তু ব্ৰেডথৰ পৰা লেংথ উলিয়াব পাৰি তো এনে ধৰণে লিখিব লাগিব ব্ৰেডথ অফ দ্য ৰেক্টেঙ্গল ইকুয়াল টু 17 সেন্টিমিটার length equal to side length of the rectangle is twice its breadth so length equal to twice its breadth twice মানে হৈছে 2 times বা 2 গুণ তো আমি লিখিম 2 পূৰণ breadth এতিয়া 2 into breadth হৈছে 17 সেন্টিমিটার এতিয়া 2 লগত 17 পূৰণ কৰিলে হ'ব 34 সেন্টিমিটার তো আমি ব্ৰেডথৰ পৰা লেংথ উলিয়াব পাৰিছোঁ এটা হৈছে পেৰিমিটাৰ উলিয়াব লাগিব ৰেক্টেঙ্গলৰ পেৰিমিটাৰৰ ফৰ্মুলা হৈছে 2 into length plus breadth equal to 2 into length আমি পাইছোঁ 34 plus breadth হ'ল 17 এতিয়া 2 into 34 লগত 17 প্লাস কৰিবলৈ আগত যেহেতু ব্ৰেকেটৰ ভিতৰত আছে আৰু এই দুটা প্লাস কৰিলে হ'ব 51 2 into 51 এইটো পূৰণ কৰিলে হ'ব 1027
সেন্টিমিটার, অর্থাৎ এই রেক্টেঙ্গেলটির পেরিমিটার হল 102 সেন্টিমিটার, and this is the answer. Question number 9. Ajay runs around a square field of side 60 meter. Bimola runs around a field which is the shape of a regular pentagon of side 50 meter. Who covers more distance and by how much? ইয়ার অর্থ হয়েছে অজয় রানস অ্যারাউন্ড এ স্কোয়ার ফিল্ড অফ 60 মিটার। ওই অজয় একটা বর্গ আকৃতির পথাৰৰ চাৰিওফালে দৌৰে আৰু সেই বৰ্গ আকৃতিৰ পথাৰটোৰ বাহুবিলাক হৈছে 60, এনেকৈ 60 গোটেইবিলাক 60। আৰু বিমলা ৰানস এৰাউণ্ড এ ফিল্ড হুইচ ইজ দ্য শেপ অফ এ ৰেগুলাৰ পেণ্টাগন অফ সাইড 50 মিটাৰ। কিন্তু বিমলা দৌৰে এটা পথাৰ যিটো আকৃতি হৈছে পেণ্টাগন অৰ্থাৎ পঞ্চভুজ আৰু যাৰ প্ৰতিটো বাহু হৈছে 50, এনেকৈ প্ৰতিটো বাহু হৈছে 50, 50, 50 আৰু 50 মিটাৰ। হু কভাৰ্ছ মোৰ ডিষ্টেঞ্চ এণ্ড বাই হাউ মাছ? এইটো কোনে বেছি দূৰত্ব কভাৰ কৰে আৰু কিমান বেছি? অজয় বৰ্গ আকৃতিৰ চাৰিওফালে দৌৰে, এনেকৈ চাৰিওফালে দৌৰা মানে আমাৰ এইখিনি লাগিব অৰ্থাৎ বাউণ্ডাৰী লাগিব, তাৰ মানে এই বৰ্গ আকৃতিৰ পথাৰটোৰ পেৰিমিটাৰ লাগিব। তো আমি এনেদৰে লিখিছোঁ সাইড ইকুয়াল টু 60 মিটাৰ কাৰণ বৰ্গ, আৰু পেৰিমিটাৰ হ'ব বৰ্গৰ পেৰিমিটাৰ। পেৰিমিটাৰ অফ স্কোয়াৰ ফৰ্মুলা হৈছে 4 ইন্টু সাইড। তো 4 ইন্টু সাইড, 4 ইন্টু সাইড হৈছে 60 মিটাৰ। তো 4ৰ লগত 60 ইন্টু কৰিলে হ'ব 4 ইন্টু 6 24, 240 মিটাৰ। বিমলা পেণ্টাগনৰ চাৰিওফালে, পেণ্টাগন আকৃতিৰ পথৰ চাৰিওফালে দৌৰে, এইটো চাৰিওফালটো লাগিব অৰ্থাৎ বাউণ্ডাৰী লাগিব, তাৰমানে ইয়াৰো পেৰিমিটাৰ। পেণ্টাগনটোৰ প্ৰতিটো বাহুৰ চাইড হৈছে 50, তো ইয়াৰো পেৰিমিটাৰ কি হ'ব 5 ইন্টু সাইড। প্ৰতিটো বাহু সমান আৰু 5টা বাহু আছে, তো ইয়াৰ ফৰ্মুলা হৈছে 5 ইন্টু সাইড। 5 ইন্টু প্ৰতিটো সাইড হৈছে ইয়াতে 50, তো 5 ইন্টু 5 25 আৰু 0টো লিখিলে হ'ল 250 মিটাৰ। তো আমি ইয়াতে কি দেখা পালোঁ যে এই বৰ্গ আকৃতিৰ পথাৰটোৰ পেৰিমিটাৰ 240 মিটাৰ আৰু পেণ্টাগন আকৃতিৰ যিটো পথাৰ তাৰ পেৰিমিটাৰ 250। তো কোনটো বেছি? 250 বেছি। দ্যাট মিন্স বিমলা বেছি দূৰত্ব কভাৰ কৰে। তো বিমলা ৰানছ মোৰ, আৰু কিমান বেছি? এই 250ৰ পৰা মাইনাছ কৰিব লাগিব 240। 250ৰ পৰা 240 মাইনাছ কৰিলে পোৱা যাব 10 মিটাৰ। তো আমি এতিয়া উত্তৰ লিখিম যে হু কভাৰ্ছ মোৰ ডিষ্টেঞ্চ, দেয়াৰফৰ বিমলা কভাৰ্ছ মোৰ ডিষ্টেঞ্চ by 10 meter, and this is the answer.